নীতিশ নাইডুক লৈ হোলঠেকত বিজেপি। বাজেট দাখিলৰ পূৰ্বে নীতিশ নাইডুৰ দাবীয়ে বিপদত পেলাইছে বিজেপিক। বিশেষ অর্থনৈতিক পেকেজ বিচাৰি সৰব নীতিশ নাইডু। বিপৰীতে মৌন বান বিধ্বস্ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। 4 জুনত JDU আৰু TDPৰ সহযোগত তৃতীয়বাৰলৈ শাসনলৈ আহিছিল নৰেন্দ্ৰ মোদীৰ বিজেপি। কিন্তু সেই সময়ত চৌদিশে উচ্চাৰণ হৈছিল এটা কথা, মোদীৰ বাবে সহজ নহ'ব সহযোগীৰ সহায়ত চৰকাৰ চলোৱা। চৰকাৰ গঠনৰ এমাহ পিছতেই এতিয়া স্পষ্ট হৈ পৰিছে এই কথা, বিজেপিৰ দুই সহযোগী নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ বাবে বাজেট দাখিলৰ পূৰ্বে হোলঠেকত পৰিছে নৰেন্দ্ৰ মোদীৰ বিজেপি। ব্লুমবাৰ্গৰ এক শেহতীয়া প্ৰতিবেদন অনুসৰি কেন্দ্ৰীয় বাজেটৰ পৰা ৰাজ্যৰ উন্নয়নৰ বাবদ 30,000 কোটি দাবী কৰিছে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে, যাৰ ফলত সমস্যাত পৰিছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইয়াৰ উপৰি নৰেন্দ্ৰ মোদী চৰকাৰৰ আন এক মূল সহযোগী চন্দ্ৰবাবু নাইডুৱেও অন্ধ্ৰপ্ৰদেশৰ বাবে দাবী কৰিছে প্ৰায় 1,00,000 কোটি। দুয়োজন নেতাই দাবী কৰা সন্মিলিত ধন কেন্দ্ৰীয় বাজেটত ধাৰ্য কৰা খাদ্যৰ ৰাজসাহায্যৰ প্ৰায় আধা হৈছেগৈ। উল্লেখ্য যে অহা 23 জুলাইত সংসদত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব কেন্দ্ৰীয় বাজেট। কেন্দ্ৰীয় বাজেট দাখিল কৰাৰ পূৰ্বে যোৱা মাহত অনুষ্ঠিত হৈছিল NDAৰ সহযোগী দলসমূহৰ মাজত বিশেষ বাজেট বিষয়ক বৈঠক। এই বৈঠকতে নীতিশ কুমাৰে 30,000 কোটি দাবী কৰা বুলি খবৰ ওলাইছে। লগতে চন্দ্ৰবাবু নাইডুৱেও নিজৰ ৰাজ্যৰ বাবে দাবী কৰিছে 1,00,000 কোটি টকা। উল্লেখ্য যে চৰকাৰ গঠনৰ আৰম্ভণিতেই নীতিশ নাইডুৱে দাবী কৰিছিল কেইবাটাও গুৰুত্বপূৰ্ণ মন্ত্ৰালয়, কিন্তু সেই দাবী মানি লোৱা নাছিল বিজেপিয়ে। কিন্তু তাৰ পৰিৱৰ্তে এইবাৰ দুই সহযোগীয়ে চৰকাৰৰ পৰা বিচাৰিছে বিশেষ অৰ্থনৈতিক পেকেজ। ব্লুমবাৰ্গৰ প্ৰতিবেদন অনুসৰি JDUয়ে বিহাৰৰ বাবে 30,000 কোটিৰ পেকেজ দাবী কৰাৰ উপৰিও বিচাৰিছে 9টা বিমানবন্দৰ, 4টা নতুন মেট্ৰ' লাইন, 7খন চিকিৎসা মহাবিদ্যালয়, 200 বিলিয়ন মূল্যৰ তাপবিদ্যুৎ প্ৰকল্প, 20,000 কিলোমিটাৰতকৈ অধিক পথৰ মেৰামতি। ইয়াৰ লগতে বিহাৰে বিশেষ ৰাজ্যৰ মৰ্যাদা দাবী কৰা বুলিও খবৰ ওলাইছে। আৰু যদিহে বিশেষ ৰাজ্যৰ মৰ্যাদা পায় তেন্তে বিহাৰে কেন্দ্ৰীয় চৰকাৰৰ পৰা ধন লাভ কৰাত আৰু কৰ ৰেহাই লাভ কৰাত অগ্ৰাধিকাৰ পাব। নীতিশ নাইডুৰ এইসমূহ দাবীক লৈ এতিয়া বিপদত পৰিছে বিজেপি। কিন্তু একে সময়তে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দক্ষতাক লৈও উত্থাপন হৈছে প্ৰশ্ন। উল্লেখ্য যে শেহতীয়াকৈ প্ৰলয়ংকাৰী বানৰ কবলত পৰিছে অসম। শেহতীয়া বান পৰিস্থিতিত অসমৰ 28খন জিলা প্ৰভাৱিত হোৱাৰ লগতে নিহত হৈছে প্ৰায় 79জন লোক। কিন্তু ইমানৰ পাছতো বান সমস্যাক লৈ অসমৰ মুখ্যমন্ত্ৰীয়ে বিচাৰিব নোৱাৰে বিশেষ অৰ্থনৈতিক পেকেজ। বিশেষ পেকেজ দূৰৰ কথা, অসমে NDRFৰ শিতানত কেন্দ্ৰৰ পৰা পাবলগীয়া ধনেই মোকলাই আনিব পৰা নাই অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। এনে ক্ষেত্ৰত নিশ্চিতভাৱে উত্থাপন হয় প্ৰশ্ন, যদি নীতিশ নাইডুৱে বিশেষ পেকেজৰ দাবী কৰিব পাৰে, বান বিধ্বস্ত অসমৰ বাবে কিয় বিশেষ পেকেজ বিচাৰিব নোৱাৰে অসমৰ মুখ্যমন্ত্ৰীয়ে? নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।